দিচাং ডিৰৈ নদীৰ বাৰহনি পানীয়ে বুৰাই পেলাইছে ডিমুৰ সমীপৰ বকটা মৌজাৰ বিভিন্ন অঞ্চল খামুন আৰু নেমুগুৰি সংযোগী পকি পথত একাঠু পৰ্যন্ত পানী ব্যাহত হৈ আছে জনজীৱন এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো আৰু এয়া ডিমুৰ সমীপৰ বকটা মৌজাৰ বিভিন্ন অঞ্চলৰ দৰে পানীত বুৰ গৈছে ফলত জনজীৱন ব্যাহত হৈ পৰিছে আৰু খামুন আৰু নেমুগুৰি সংযোগী পকি পথত একাঠু পৰ্যন্ত এয়া পানী দেখিবলৈ পোৱা গৈছে অধিক জনাব আমাৰ সাংবাদিক শেখৰ জ্যোতি দুৱৰী হয় মই উপস্থিত আছো শিৱসাগৰ জিলাৰ ডিমু সমীপৰ বকটা মৌজাত আছো কেমেৰা পাৰ্চন নবীন গগৈ দেখুৱাইছে বকটা মৌজাৰ এটা পথ যেটো পথ আমি দেখুৱাইছো এনেদৰে গৰকাপ্তানি পথ পাঠাকুৰ পৰা যি খামুনলৈ অহা এই পথটো আমি দেখুৱাইছো আৰু কেনেদৰে একাঠু ইয়াত পানী হৈ পৰিছে আৰু ইয়াত যি দিচাং নদী আৰু ডিৰৈ নদীৰ বাহনি পানীৰ ফলত এনেদৰে জলমগ্ন হৈ পৰিছে এই গৰকাপ্তানি পথটো ইয়াৰ স্থানীয় লোকসকল কেনেদৰে অহা যোৱা কৰিছে মই তেওঁলোকৰ পৰিৱেশটো দেখুৱাইছো তেওঁলোকৰ কি এক জমৰ যাতনা হৈছে মই তাৰ পৰিৱেশটো দেখুৱাইছো এনেদৰে দেখুৱাই আছে আমি কেমেৰা পাৰ্চনৰ সমগ্ৰ পৰিৱেশটো আৰু যিসকল লোক আছে তেওঁলোক কেনেদৰে অহা যোৱা কৰে মই তাৰ পৰিৱেশ দেখুৱাইছো মই আপোনাৰ ওচৰলৈ গৈছো কি নাম আপোনাৰ নামটো কি মোৰ নাম লাডুৰাম মহত কি জেগা কৈ দেখো এৰক খামন হলগনি কা হলগনি হয় তা ইয়াত এতিয়া আপোনাৰ একাঠু ওপৰত পানী হৈছে হয় তে কি ক'ব এটা চৰকাৰক চৰকাৰে এতিয়া এটো মানে ৰাস্তাটোটো দেখিছে ইনো বানপনীয়া জায়গা তাৰ ভিতৰতে মানে তেওঁলোকে এতিয়া হাজাও কৰে তাৰ ভিতৰতে এতিয়া আকো আমাৰ চৰকাৰে আকো সুবিধা কৰি নিদিয়া এতিয়া মানে পানী এতিয়া পানী কেতিয়া পাৰ হৈ আছে পানী পানী আজি প্ৰায় এসপ্তাহ মান হ'ল এসপ্তাহ হৈছে তো এসপ্তাহ পানী হৈ আছে হৈ আছে এতিয়া পানী বাহিও আছে পানী বাহি আছে হয় ইয়া দেখুৱাইছো আমি সমগ্ৰ পৰিৱেশটো আৰু লোকসকল কেনেদৰে অহা যোৱা কৰিছে আমি তেওঁলোকৰ পৰিৱেশটো দেখুৱাইছো আৰু একাঠুলৈকে পানী হৈছে আৰু দেখুৱাইছো মই আপোনাৰ ওচৰলৈ গৈছো যেটো আপোনালোকৰ এতিয়া যথেষ্ট অসুবিধা হৈছে ঠিক আছে আমাৰ একদম এনেকুৱা অসুবিধা হৈছে ঘৰ পৰা ওলাই আহিবলৈ ৰাস্তাটো নাই ৰাস্তাটো বুই গৈছে ইয়াত গাড়ী চাই ধোৱা হৈছে কিবা এটা কৰিছে কিন্তু আপোনালোকে চিন্তা এটা কৰিব লাগিছিলে কিন্তু তেওঁলোকে একো কোৱা নাই তাৰমানে আমাক কেতিয়াবা পানী হৈছে আজি এসপ্তাহ হৈ গৈছে কি নদী পানী আহিছে এইখানে ডিৰৈ বা নাহা দিচাং পাইছে হয় দিচাং নদীৰ পানী উভতনি পানী আহিছে আৰু মহিলাসকল আছে মই আপোনাৰ ওচৰলৈ গৈছো আপোনালোকৰ কিমান অসুবিধা হৈছে আমাৰ যথেষ্ট অসুবিধা মানে কি চক চা আমি এতিয়া ওলাব সোমাব নোৱাৰো ধৰি লওক আমাৰ নাও নাই ভূ নাই কল দুডালমান কাটি পিনি ভূ এখন মানে আমাৰ সুবিধা নাই ধৰক আমি নামি নামি আহিব লাগে এখন গাত ছাদো নাই আমি এনেকৈ মই পুনৰ দেখুৱাইছো আৰু কোন হিকুৰ প্ৰাদিকৈ সকলো আহিছে মই দেখুৱাইছো মই আপোনাৰ ওচৰলৈ গৈছো কিমান অসুবিধা হৈছে আপোনালোকৰ হয় বহুত অসুবিধা হৈছে আমাৰ লৰাচলি বিলাক এতিয়া একে ঠাইতেতো আমি থাকিব নোৱাৰো ধৰ পদুলি চদুলি বহুত বৈ গৈছে ৰাস্তাটোত আমি এতিয়া হিবি পাতি থাকিবলৈ মানে ৰাস্তাটোতো বহুত অসুবিধা ৰাস্তাত ধৰ একাঠুৰ ওপৰত পানী পানীটো গাড়ীবিলাকতো এতিয়া শিৱসাগৰলৈ যাবলৈ সুবিধা হৈছিলে কিন্তু এতিয়া তালৈ যাবলৈ সুবিধা নাই আমাৰ ঘৰতে এগৰাকী এতিয়া গৰ্ভৱতী মহিলা তাই কেতিয়া আমি হস্পিটেল মাছি পটককৈ নিবলগীয়া হয় ন মেডিকেল এতিয়া তাতো অসুবিধা হৈছে নিবলগীয়া পৰিছে পথটো দেখুৱাবলৈ কৈছোঁ গড়কাপ্তানি পথটো দেখুৱাইছোঁ কেনেদৰে ইয়াত একাঠু পানী হৈ পৰিছে আৰু আমি দেখুৱাইছোঁ তেনেদৰে যান বাহনসমূহ পথৰ যি য'ত পানী নোহোৱা স্থানত ৰাখি থ'বলগীয়া হৈছে এনেদৰে এই পথটোৰ ঠায়ে ঠায়ে কেইবা কিলোমিটাৰলৈকে এনেদৰে ইয়াত যি দিচাং নদী আৰু ডিৰৈ নদী বাহনী পানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে উভতনি পানীয়ে আমি তাৰ সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ কেমেৰা পাৰ্চন নবীন গগৈ দেখুৱাইছে আৰু এনেদৰেই এতিয়ালৈকে শিৱসাগৰ জিলাৰ ডিমৌ ৰাজহ চকৰ কোনো বিষয়া বা কৰ্মচাৰী ইয়ালৈ অহা নাই বা যি গাঁওবুঢ়া বা সকলোৱে ইয়াত কোনো এইখিনিত গুৰুত্ব তেওঁলোকে প্ৰদান কৰা নাই জলমগ্ন হৈ থকা